ড্রাইভ মহা কালিলৈ দিনৰ 12 বজাত পুকপা ঝুটি লাইব্ৰেৰী ৰংগ মঞ্চত এখনি বিৰাট ৰাজহুৱা সভা আয়োজন কৰা হৈছে উক্ত ৰাজহুৱা সভাত আপোনালোকৰ দিহা পৰামৰ্শ আগবঢ়াব বুলি আমি অনুৰোধ জনাইছো আপোনালোকৰ দিহা পৰামৰ্শই ভৱিষ্যত প্ৰজন্মক উপকৃত কৰিব বুলি আশা ৰাখিছো ধন্যবাদ এফালে যায় কেনে এইটো চাইডে যাওঁ এইটো মাৰি দিওঁ বক্সটো কাঠটো দা